বৃহৎ ছাত্ৰ সংগঠন, নিশ্চয়কৈ আমি স্বীকাৰ কৰিব লাগিব। প্ৰতিটো সংকটপূৰ্ণ মুহূৰ্তত তেওঁলোকে সজোৰে মাত মাতি আহিছে আৰু আমি আশা কৰিম অসমীয়া জাতীয় জীৱনত সম্পৃক্ত হৈ থকা প্ৰতিটো জাতীয় জনগোষ্ঠীয় সংগঠনৰ মাজত এক উমৈহতীয়া ঐক্য ৰক্ষা কৰি আমি স্বকীয় কৃষ্টি ৰক্ষা কৰাৰ সমান্তৰালভাৱে এই ঐতিহ্য জীয়াই ৰাখিম আৰু সমান্তৰালভাৱে অসমৰ হ'ব পৰা যিমানবিলাক অসূয়া প্ৰীতি আহিব, যিমানবিলাক সংঘাত আহিব, আমি সকলোৱে ঐক্যবদ্ধভাৱে কাম কৰি যোৱাৰ আজি তাৰিখত সংকল্প গ্ৰহণ কৰিছোঁ। আৰু এই সৰু অসম ছাত্ৰ সন্থাৰ মজিয়াৰ যোগেদি আমি ঐক্যবদ্ধভাৱে সংগ্ৰামৰ পোষকতা কৰি আৰু বিহুৰ উল্লেখ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ৰং বৈ বয়।